লাল চন্দন হয় এটো লাল চন্দনৰ পুলি পুষ্পৰাজ লাল চন্দন লগাওঁগা মে এডাল গছত 1.5 লাখ পাব আপোনালোকে 1.5 লাখ আৰু দাম বাঢ়িব ফিউচাৰত মানে 15-20 বছৰ মানত পাব এইটো আপোনালোকে আপোনালোকৰ কেয়াৰৰ ওপৰত নিৰ্ভৰ কৰিব এইটো এইবিলাক ব্ৰাঞ্চ ঠানিবিলাক প্ৰুনিং কৰি থাকিব লাগিব মানে কাটি থাকিব লাগিব তেতিয়া সোনকালে ডাঙৰ হ'ব লাল চন্দন Only 200 rupees per plant. Laal Chandan. Expensive. Very expensive. Hurry guys. Limited.